Hi guys, again welcome back to my YouTube channel. Aru etu Bogibeel rider second episode. So first episode to jonai to Bogibeel korilu. So Bogibeel okman dekhile kiba kibi. Aru is first episode to apnaloke sale aru etu second episode. Aru ekdin moi bhalke time poa nai. Mo tar pa ahi ako Duliajan golu. So Duliajan pa ako ekdin mane ghuri asu aru kaam hoi ase. Bogibeel to Dibor sabole pabo. আৰু ডিব্ৰুগড় গৈ জগন্নাথ মন্দিৰ গলো আৰু চাই থাকক ভিডিওটো এনেকৈ গম পাই যাব আগলি বতাহে খৰালে সুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলে কৰে নুতি পচি নিচুকনি খয়নত দুটি নয়ন মধুৰ দুগানতে আউজিলে হিৰত ভাগেনে চিকুনে সোণটো পনি তোমাৰ মায়াময় উশাহৰ মেয়ানে যাযাবৰী মোৰেনো হেঁপাহত বুটলি সামৰি তোমাৰেনো কাষৰলে So guys, kali rati ami paluhi Dibrugarh kintu majot mane iman vlog nobonalo kelegi bahut borokhon dile aru ami bahut ratike palu bahut late hoi gol ama ahi paote so mane ki hol Bogibeelor hidokhor pura mane ami cycle cholabo nwara hoi golu so yate mor aita ghor asile tat thakilu eiru tar oporor view so ami dujon moi aru NOBOJIT yat thakilu aru baki dujon tar logor roomot thaki gol so এতিয়া আমি যাবলৈ আছো জগন্নাথ মন্দিৰ so চাই থাকক ভিডিওটো just now আমি জগন্নাথ মন্দিৰ পালোহি আৰু লগৰ কেইটা আহি আছে এইটো জগন্নাথ মন্দিৰৰ এন্ট্ৰেন্সটো RAJKUMAR nahile SMD moi aru NOBOJIT ahilu so aru yat bole camera allow nai so likha asile bahirate ami mobile pa alman photo photo mailo aru ki kombo aru dukhia manu যাবলৈ ওলাই আছো আৰু মোৰে ইয়াৰে লগৰ এজন দেৱাশিস হাই গাইস আহিলে
যেনেকৈ আপুনি চাইছে জয়দীপ আহিছে আমাৰ ইয়াত ডিব্ৰুগড় আপোনাৰ জগন্নাথ মন্দিৰটো দেখিলে তাৰপিছত আৰু আগত যিমানে নহয় ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব হা থেংক ইউ চ' আমি এতিয়া ডিব্ৰুগড়ৰ পৰা যাবলৈ ওলালোঁ আৰু চ' এই ব্লগটো ইয়াতে এণ্ড কৰোঁ আৰু আপোনালোকক অকণমান জগন্নাথ মন্দিৰ দেখাব ট্ৰাই কৰিলোঁ চ' যদি ভিডিঅ'টো চাই ভাল লাগিলে কি কৰিব লাগে জানেই নহয় কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চ' টিল দেন বাই বাই তাৰপিছত আকৌ নেক্সট এপিছড 3 আহিব চ' যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চ' বাই